Hello everyone, সবকে স্বাগতম জনাইছো আমাৰ নতুন এটা ভিডিও লৈছো। আজি আমি এক্সপেৰিমেন্ট বেলেগ এটা কৰিব বিচাৰিছো। সো এইটো এক্সপেৰিমেন্ট কি হয় আপোনালোকে ভাবি আছে চাগে। সো আমি দেখাই আছো আপোনালোকক। এইটো আমাৰ আছে হেলমেট। দ্যাট মিন্স এইটো আমি ক'ব পাৰে ৰয়েল এনফিল্ডৰ হেলমেট। সো এইটো সবতকৈ সেফটি বুলি কোৱা যায় সবে। সো আমি এইটো এক্সপেৰিমেন্ট কৰি দেখাম চাম যে আমাৰ লগত আছে দিৱালীৰ বম। সো আমাৰ লগত আছে একটা দুটা তিনটা চাৰিটা পাঁচটা ছয়টা আৰু সাতটা ইয়াত বম আমি ফিক্স কৰি দিয়া আছে। আৰু আমাৰ আৰু এটা আছে এইটো আছে। এইটো মিলাই আমাৰ কিমানটা হ'ব আঠটা। সো এইটো আমি লগাম মাজত। সো আমি এইটো এক্সপেৰিমেন্ট এইটো কৰিব বিচাৰিম যে আমি আঠটা দিৱালী বমৰ পৰা এইটো হেলমেটটো পাতাব পাৰিম নে নোৱাৰিম। সো ইমান তাকত আছে নে এইটো হেলমেটটো যাতে আমি এইটো কমপ্লিটলি ভাঙাব পাৰে। মানে ইমান পাৱাৰ আছে নে নাই বমৰ। আঠটা আমি বম লগাইছো আৰু আমাৰ হেলমেটটো বাচিব নে নাবাচিব এইটো আমি আজি এক্সপেৰিমেন্ট কৰিব গৈ আছো। সো আমি টাকা মেচিন লগতে শুনিছো হলো মিচিং এক্সপেৰিমেন্ট চেনেল জব কেনলা আপুনি তাত কিনে তব পকে তাত কিমান কৰি দেম লুবি দিওঁ হলো হেলমেট আকৌ দিওঁ ৰয়েল এনফিল্ড লক হেলমেট আকৌ লুলা দাক যে হেলমেট লক স্ট্রং পাইয়ান হেলমেট আমনা কম লুলা দিওঁ। সো আমকুনা হলো হাম ছিলো আঠটা বম দিৱালী লক আঠটা বম को পিট गेला बुक्काल कांके बुंगमोकाल कांके कापं ngolok helmet de bungmugiene bungmungman adam ngolo silo try la kai se aila duene nai bungmuk pagien adam ngo silo experiment nem kai so mulo derio mapa suru labo. So deri nokorake ami video tu arombo koru. So etia ami almost etia blast koribole homoy hol. So ami etu bitrot logam. So ami etu ইয়াত বিটৰত লগাম। সো এতিয়া আমি পসিবল নহয় যে আমি লাইটাৰৰ পৰা এইটো এটা এটাকে ব্লাষ্ট কৰিব এইটো পসিবল নহয়। সো এই কাৰণে আমি লৈ আনিছো পেট্ৰল। সো পেট্ৰলৰ হেলবট আমি এইটো আটাটো একেলগে ব্লাষ্ট কৰিব ট্ৰাই কৰিম। একেলগে ব্লাষ্ট হ'বনে নহ'ব মই এইটো নাজানো, বাট আমি এইটো এটা ট্ৰাই কৰিম। আটা বমটো একেলগে ব্লাষ্ট হ'ব লাগে। যদি একেলগে ব্লাষ্ট নহয় তেতিয়া আমাৰ এক্সপেৰিমেন্টটো ফেল হোৱা চান্সটো আছে। সো এই কাৰণে আমি একেলগে আটাটো ब्लास्ट কৰিব চেষ্টা কৰিম। সো আমি ngolo pak atta bom dem ek sath pa bungmonam laga pa dung ngolo kolo petrol so pak petrol le ngolo pilik pae pilik gela ngolo am bungmokala kanke pae. সো ফার্স্ট অফ অল আমি এতিয়া পেট্ৰলটো লগাই লব লাগিব। কোনটো কোনটো এৰিয়াত লগাম আপোনালোকে চাই থাকিব। সো ফার্স্টে আমি লগাব লাগিব ইয়াৰ পৰা এইটো এৰিয়াৰ পৰা। সো আমাৰ বমটো স্টার্ট হৈছে ইয়াৰ পৰা। সো ইয়াৰ পৰা আমি পেট্ৰলটো লগাই ইয়াত কটম হেক কৰি দিম আৰু ইয়াৰ পৰা স্টার্ট কৰি ইয়ালৈকে আকৌ ভিতৰটো এটা আছে। ভিতৰটো আমি ভালকে পেট্ৰলটো লগাব লাগিব। সো আমি ইয়াত পেট্ৰল তলত ঢালি লৈছো। ভিজাব লাগিব সবক। সো এতিয়া ইয়াৰ পৰা আমি জ্বলাব লাগিব। সো কেমেৰা কিটা ৰেডি। এইটো একটা 1 2 3 সো আমাৰ এইটো হেলমেট টেস্টিং টু পেট্ৰল লগাইছে একানে ওলাই গৈছে। সো একো নহয় বাৰু এইটো আমি এনেকাই থৈছো। আমি এইটো এনেকা থওঁ আৰু ইয়াৰ পৰা লগাই ইয়াৰলৈকে আমি টেস্টিং কৰিম। সো আমাৰ পেট্ৰলটো অলপ আমি সেফটিটো আগত লাগিব এই কাৰণে আমি জুইটো লগাম ইয়াত আৰু জ্বলিব তাত। সো সবে ৰেডি। সো এতিয়ালৈকে ভিডিও লাইক কৰা নাই যদি লাইক কৰি দিব। আমি এতিয়া জ্বলাই আছো পেট্ৰল। চাই লওক কি ৰিয়েকচন এতিয়ালৈকে সবটো ব্লাষ্ট হোৱা নাই। তিনটা হৈ গ'ল। এতিয়ালৈকে সবটো ব্লাষ্ট হোৱা নাই। আৰু আছে চাৰিটা ব্লাষ্ট হ'ব থাকিলে। চাৰিটা ব্লাষ্ট হ'ব নে নহ'ব। OMG
পাঁচটা পাঁচটা প্লাছ হৈছে এতিয়ালৈকে আৰু কিছুমান আছে প্লাছ হ'বলৈ So আমাৰ ছয়টা মাত্ৰ বমটো ব্লাষ্ট হৈছে আৰু আমাৰ যোনটো হেলমেটৰ কণ্ডিশ্যন চাওক মানে পুৰা জোৰত জ্বলি গৈছে মানে মোৰ উপকাংকাং এইটো চোৱা মানে এইটো হেলমেট হ'ল জানো চ' মানে আমাৰ হেলমেটৰ কণ্ডিশ্যন চাওক মুঠতে জুইটো খতম কৰি দিলে চিটুৱেশ্যন এনেকুৱা হ'ল চ' আমি বম 8টামান ফিট কৰিছিলোঁ কিন্তু যেনেকৈ মই এক্সপেক্ট কৰিছিলোঁ এনেকুৱা ৰিজাল্টটো নাই পোৱা বাট ভালেই হৈছে ৰিয়েকশ্যন কিন্তু আমাৰ যোনটো হেলমেটৰ চিটুৱেশ্যন মুঠতে জ্বলি গৈছে একচুৱেলি এইটো যোনটো আমাৰ হেলমেট আছিলে এইটো মাত্ৰ প্লাষ্টিকৰ আছিলে চ' সেইকাৰণে মানে অলপ জুই লাগোঁতে পুৰা বস্তুটোৱে জ্বলাই দিলে মানে হেলমেটৰ একো চিটুৱেশ্যনে এতিয়া নাই মানে চবটোৱে জ্বলি গৈছে বাট এইটো আমি নুমাব চেষ্টা কৰিম মোৰ একদম মমিত পোৱা লাগছে আৰু এনেই পাং নাই চ' মুঠতে আমাৰ হেলমেটটো চেছ হৈ গ'ল চ' আমি ক'ব পাৰোঁ আমাৰ হেলমেটটো কাম নাই বুলি চ' কি হ'ল মানে জুইত যিমান আমি যেতিয়া লাইটাৰটো লগাই দিলোঁ তেতিয়া মানে জুইটো জ্বলি গ'ল এণ্ড আমাৰ এপ্ৰক্সিমেটলি 5টামান আমাৰ বমটো ব্লাষ্ট হৈছে আৰু 3টামান থাকি গৈছে আৰু 3টাটো ক'ত থাকি গ'ল ময়ো গম পোৱা এতিয়ালৈকে একটাটো ইয়াত থাকিলে বাৰু এইটো কেলৈ ব্লাষ্ট নহ'ল নাজানো চ' ৰিয়েকশ্যনটো এইটো আছিলে এইটো জ্বলাই চাওঁ নেকি চ' আপোনালোকে চাই পালে নলুটো কাবিকাই তব মানে চক্কা কাইলে কাবিকান মানে ধমাকাত কাবিকাই মানে নলু হেলমেটক চিটুৱেশ্যন নাম কাটো পুৰা মানে উপাকাম তো মানে নলু তাকে যে ভুংমুগিয়া পাম না কিন্তু ভুংমুং নাম তো মল কাপা তো কিন্তু নলু হেলমেট দম উপাকটা মানে উপাকটা করে মল উমুদম রুলুং নাম লগে লগে মানে বোম আকে ব্লাস্ট কাং বোম দে ব্লাস্ট নাম লগে লগে উমুদম দজেরো ইয়ান কাং সং কুনাম এমপি সিচুৱেশ্যন নি পাকাং সো ভিডিও চাগো গাবই সো আই হোপ ইন্টারেস্টিং কাপা সো আপোনালোকে চাই পালে আমাৰ ৰিয়েকশ্যন কেনেকুৱা হৈছে আমি যেতিয়া হেলমেটৰ ওপৰত আমি 7-8টামান আমি বম লগাই দিলোঁ আৰু তাত জ্বলাই চালোঁ আমাৰ হেলমেটৰ কণ্ডিশ্যন চাব পাৰে পুৰা জ্বলি মুলি খতম শেষ হৈ গ'ল মানে পুৰা জ্বলিলে এণ্ড আমাৰ হেলমেটৰ যি ৰিয়েকশ্যন আপোনালোকে চাই পালে এইটো আই থিংক ইণ্টাৰেষ্টিং লাগিলে চাগে চ' এইটো ভিডিঅ'টো ভাল লাগিলে যদি লাইক কৰিব শ্বেয়াৰ কৰিব কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব যোনে যোনে নতুনকৈ আহিছে এইকেইটা কৰি দিব আৰু বেল আইকনটো অলপ প্ৰেছ কৰি দিব তাকা মেচিনা গাম সেই ভিডিঅ' কালো সকাম লাইক বিলাক কমেণ্ট বিলাক শ্বেয়াৰ বিলাক ছাবস্ক্ৰাইব বিলাক ইছলাম को पसंद में पीने मज़ेदार वीडियो को ताका मेसिना गाम बाय बाय